হাই গাইজ, মই আজি একদম সাজি কেঁচি ওলাইছোঁ। মানে আমাৰ গাঁৱতে আজি বিহু কৰ্মশালা আছে। তো মই একদম পূৰা দেখিছে নহয় মেখেলা চাদৰ, মানে কি ক'ম আৰু বিহু বুলি ক'লেতো মেখেলা চাদৰটো পিন্ধিব লাগে। তো সেইকাৰণে একদম মেখেলা চাদৰ পিন্ধি ওলাইছোঁ। যিহে গৰম পৰিছে গাইজ, মানে কি ক'ম আৰু বিহু একদম ষ্টাইল মাৰিটো ওলাইছোঁ ঠিকেই, কিন্তু বিহুৰ মই ক খ গ কিছু নাজানো। তো গাইজ, মই একচুৱেলি বিহু বুলি ক'লে বহুত মানে কি ক'ম আৰু বিহু বুলি ক'লে আমাৰ অসমৰ মানে পাগল মানে বিহু কিন্তু মই একচুৱেলি বিহু নাচিব নাজানো। বিহু মানে মই হ'লোঁ ৰাজবংশী ছোৱালী গাইজ, মই ৰাজবংশী নাচিব জানো ধুনীয়াকৈ। আমাৰ গোৱালিনী নৃত্য কওঁ, কুচান নৃত্য কওঁ, হুদুম নৃত্য কওঁ, সেইবিলাক মই চব জানো, খালি মই বিহু নাজানো। তো আজি প্ৰথমবাৰ মই বিহু কৰ্মশালাত গৈ আছোঁ। গৈ কেনে মানে মই আজি ভাবিছোঁ অলপমান ডান্স শিকিম ময়ো বিহু। একদম আমাৰ গাঁৱতে প্ৰিয়ংকাই শিকাই আছে আজি প্ৰথম। তো যাব ওলাইছোঁ, এতিয়া গৈ থাকোঁ। আৰু দেখিছে নহয় ধুনীয়াকৈ ওলাইছোঁ। মই নাচিব পাৰিম নে নাই নাজানো, মানে মই কি ক'ম আৰু ইমান শকত হৈ গ'লোঁ নহয়, একদম পেট চেট ওলাই গৈছে। এতিয়া চবে হাঁহিব যেনহে পাওঁ, মানে তেতিয়া ওলাইছোঁ আৰু কি হয় গাইজ। তো সেয়াই আৰু তাতে গৈ দেখাওঁ দেই গাইজ। আৰু দেখিছে নহয় আহি কিনে দেখা পালোঁ যে আমাৰ ৰাইজ সম্পূৰ্ণ আহি ৰেডি হৈ গৈছে। মইহে আহি দেৰি, মানে মোৰহে অহা দেৰি হ'ল। আৰু এতিয়া মই দেখুৱাইছোঁ গাইজ, আপোনালোকে চাই থাকক। আমাৰ এই অঞ্চলৰে বয়োজ্যেষ্ঠ ব্যক্তি সকলো ছাত্ৰ ছাত্ৰী তথা এই অনুষ্ঠানত জড়িত সকলো গাইজ, আজি বিজুলীয়ে মোক নাচা শিকাব। মই নাচিব গৈছোঁ। মই কিছুই নাজানো বিজু। মই শকত, ইয়াতকৈ মই বেছি শকত হৈছোঁ। বিহুৰ ক খ গ ঘ মই কিছুই নাজানো। শিকাম क्या होगा मेरा इंडिया क्या होगा मेरा अच्छा ही होगा মানে গাইজ মই কি ক'ম, মানে বিহু নাচিবতো আহিছোঁ ঠিকে, কিন্তু মোৰ একদম ৰাজবংশী ডান্সৰ কমৰ হিলি আছে। দেখিছে নহয়, মোক বিচাৰি পাইছে নে নাই গাইজ চাবচোন। আৰু মই এনেকৈ দেখাব লাজ পাইছোঁ, আপোনালোকে চাবচোন। মানে কি ক'ম, একদম কমৰ হিলাটো মোৰ বেলেগ হৈ যায়, প্লাছ মোৰ ভৰিখন অলপ ডাঙা খাই যায়, বহুত বেলেগ। মানে কি ক'ম আৰু হাঁহি উঠিছে গাইজ। একো নাই, চেষ্টা কৰোঁ, যদি পাৰোঁ তো নাচিম, যদি নোৱাৰোঁ তো নানাচিম। মানে কি ক'ম আৰু ভালো লাগিছে, কিন্তু মোৰ হাঁহিও উঠিছে যে মই এনেকৈ কিয় নাচোঁ। মানে মই বিহুৱে নাচিব নাজানো, সঁচা কৰি নাজানো মানে। তো প্ৰিয়ংকাই কৈছে যে পাৰিবা, তুমি পাৰিবা, তো তাকে